নমস্কাৰ আজি আমি কৰিম নেৰেশ্যনৰ এছাৰ্টিভ সেন্টেন্স ডাইৰেক্ট টু ইনডাইৰেক্ট আৰু ইয়াত কিছুমান নিয়ম দিয়া আছে তো আপোনালোকে মই এটা প্ৰথম ভিডিঅ' আপলোড কৰিছোঁ প্লেলিষ্টত চাব পাৰে আপোনালোকে তো প্ৰথমতে এইটো 4 মিনিটৰ ভিডিঅ' হ'ব মই জাষ্ট তাত কৈ দিছোঁ কি নেৰেশ্যনৰ কেই প্ৰকাৰ কি এনেকুৱা বস্তু তো আজি আমি পঢ়িম এই নিয়ম আছে এছাৰ্টিভ সেন্টেন্সত ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিলে আমাৰ কিছুমান নিয়মৰ প্ৰয়োজন হয় এই নিয়মবিলাক মই অতি সহজভাৱে ইয়াত লিখি দিছোঁ বুজি পোৱাৰ সহজ হোৱাৰ বাবে তাৰপিছত তো এতিয়া আমি নিয়মকেইটা প্ৰথমতে পঢ়িলোঁ তো ইয়াত আমাক কি দিছে প্ৰথম ৰুল নাম্বাৰ 1 সে প্লাস 2 মানে সে আৰু 2 যদি থাকে তেতিয়াহ'লে আমি ডাইৰেক্টত যদি সে 2 থাকে তেতিয়াহ'লে আমি ইনডাইৰেক্ট কৰোঁতে কি লিখিব লাগিব টেল এটো হল ঠিক আছে আমি কি পঢ়িছো ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট আমাৰ এই যেটো বাক্য আছে ইয়াক কয় ডাইৰেক্ট বাক্য আৰু যেটো আমি লিখিব লাগে সেইটো হ'ব আমাৰ ইনডাইৰেক্ট ঠিক আছে এই ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোতে আমি কি কৰিব লাগিব ৰিপ্লেস কমা ইউজ দ্যাট এজ কনজাংশন এই কমা চিহ্নডাল যে আছে ইয়াত ইনভাৰ্টেড লিখিছো ইয়াত যে কমা আছে কমাবোৰ উঠাই আমি কি দিব লাগিব দ্যাট কি হিচাপে দিব লাগিব কনজাংশন হিচাপে দিব লাগিব কি দিব লাগিব দ্যাট দিব লাগিব তাৰ পিছত আছে আমাৰ প্ৰনাউন সেন্স যদি ইয়াত আই থাকে তেতিয়াহ'লে হ'ব হি বা সি মি থাকিলে কি হ'ব হিম বা হার মাই থাকিলে হিজ বা হার উই থাকিলে দে আজ থাকিলে দেম আৱাৰ থাকিলে দেয়াৰ দিস থাকিলে দেট আৰু এইটো দিস থাকিলে দোজ ইয়াত যে আছে আমাৰ আই থাকিলে হি বা সি যদি লৰা মানুহক বুজায় তেতিয়াহ'লে হি আৰু স্ত্ৰীলিংগ বুজালে সি ঠিক একেদৰে ইয়াত হিম কিহত হ'ব লৰাবোৰৰ কাৰণে আৰু ইয়াত স্ত্ৰীলিংগৰ কাৰণে কি হ'ব হার পুংলিংগৰ কাৰণে হিজ স্ত্ৰীলিংগৰ কাৰণে হার ঠিক আছে তো এই হল 1 2 3 নাম্বাৰ 4 নাম্বাৰ ৰুল যদি কি কৈছে চোৱা ইফ ৰিপৰ্টেড ভাৰ্ব মানে ৰিপৰ্টেড ভাৰ্ব কোনখিনি কোৱা আছিল আমি এইখিনিক ৰিপৰ্টেড ক্লজ বুলি কোৱা আছিল ইয়াত যেটো ভাৰ্ব থাকে সেইটো ৰিপৰ্টেড ভাৰ্ব ইয়াত বাৰু ৰিপৰ্টেড ভাৰ্বটো প্ৰেজেন্টত নাই যদি ৰিপৰ্টেড ভাৰ্বটো প্ৰেজেন্ট বা ফিউচাৰ টেন্সত থাকে তেতিয়াহ'লে আমি নো নিড টু চেঞ্জ টেন্স ফৰ্ম অফ ৰিপৰ্টেড ক্লজ এই ৰিপৰ্টেড ক্লজৰ কোনো ধৰণৰ টেন্সৰ চেঞ্জ কৰিব নালাগে যদি ইয়াত কি আহে যদি ৰিপৰ্টেড ভাৰ্বটো পাষ্ট টেন্সত থাকে তেতিয়াহ'লে আমি কি কৰিব লাগিব ৰিপৰ্টেড ক্লজৰ যেটো টেন্স আছে বাক্য আছে সেইটো আমি কি কৰিব লাগিব চেঞ্জ কৰিব লাগিব কেনেকৈ চেঞ্জ কৰিম চোৱা যদি প্ৰেজেন্ট ইনডেফিনিট থাকে তেতিয়াহ'লে পাষ্ট ইনডেফিনিট প্ৰেজেন্ট কন্টিনিউয়াস থাকিলে পাষ্ট কন্টিনিউয়াস প্ৰেজেন্ট পাৰফেক্ট থাকিলে পাষ্ট পাৰফেক্ট প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস থাকিলে পাষ্ট পাৰফেক্ট কন্টিনিউয়াস এইটা একদম সহজ প্ৰেজেন্ট ইনডেফিনিট পাষ্ট ইনডেফিনিট প্ৰেজেন্ট কন্টিনিউয়াস পাষ্ট কন্টিনিউয়াস প্ৰেজেন্ট পাৰফেক্ট পাষ্ট পাৰফেক্ট প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস পাষ্ট পাৰফেক্ট কন্টিনিউয়াস যদি পাষ্ট ইনডেফিনিটত থাকে তেতিয়াহ'লে পাষ্ট কন্টিনিউয়াস এৰি আমি কি পাম পাষ্ট পাৰফেক্ট তো পাষ্ট পাৰফেক্ট পাষ্ট কন্টিনিউয়াস থাকিলে কি হ'ব পাষ্ট পাৰফেক্টটো এৰি পাষ্ট পাৰফেক্ট কন্টিনিউয়াস মানে মই কি কৈছো আমাৰ প্ৰথমতে কি আহে পাষ্ট ইনডেফিনিট পাষ্ট কন্টিনিউয়াস পাষ্ট পাৰফেক্ট কন্টিনিউয়াস যদি পাষ্ট ইনডেফিনিটত থাকে পাষ্ট কন্টিনিউয়াসটো বাদ দিলো এইটো আমাৰ কি হ'ল পাষ্ট ইনডেফিনিট পাষ্ট পাৰফেক্ট তাৰ পিছত যদি আমাৰ কি থাকে পাষ্ট কন্টিনিউয়াসত থাকে তেতিয়াহ'লে আমি কি লিখিব লাগিব পাষ্ট কন্টিনিউয়াস পাষ্ট পাৰফেক্ট কন্টিনিউয়াস এইটো কথা হৈছে যদি সেল উইল ক্যান বা মে থাকে তেতিয়াহ'লে আমি শুড উড কুড মাইট এইকেইটা আমি বহাব লাগিব তাৰ পিছত আছে আমাৰ চেঞ্জ অফ টাইম এক্সপ্ৰেছন যেটো আমাৰ সময়ৰ বিষয় থাকে ইয়াত যদি লাষ্ট ইয়াৰ আছে সেইটো আমি চেঞ্জ কৰিব লাগিব তো ইয়াত যদি আমি পঢ়ি চাও টুডে থাকিলে কি হ'ব that day now থাকিলে কি হ'ব then yesterday থাকিলে কি হ'ব the day before বা the previous day মানে yesterday থাকিলে আমি এইটো লিখিলে হ'ব last night থাকিলে কি হ'ব the night before the previous night tomorrow থাকিলে কি হ'ব the next day the following day ইয়াৰো সেম the next day লিখিলে হ'ব the following day লিখিলে হ'ব তাৰ পিছত শেষৰ ৰুল 7 নম্বৰ ৰুল কি আছে চেঞ্জ অফ প্লেস মানে কি কৈছে ডাইৰেক্টত যদি কাম থাকে তেতিয়াহ'লে ইনডাইৰেক্ট কৰোতে গো দিব লাগিব হেয়াৰ থাকিলে হিয়াৰ ডাস থাকিলে সো দ্যাট এগো থাকিলে বিফৰ
এই ৰুল কেইটা আমি মনত ৰাখিব লাগিব আমি যদি প্ৰেক্টিচ কৰি থাকো তেতিয়া নিজে নিজে মনত আহিয়ে যায় তো প্ৰথমতে আমি কৰিম এইটো ইয়াত আমাক কি দিয়া আছে হি সেড টু মি তেওঁ মোক কৈছিল আই মেট ইউ এট শিৱসাগৰ লাষ্ট ইয়াৰ মই তোমাক লগ পাইছিলোঁ যোৱা বছৰ ক'ত লগ পাইছিল শিৱসাগৰত মই তোমাক যোৱা বছৰ শিৱসাগৰত লগ পাইছিলোঁ ইয়াত যদি চাও সেড আছে সেডৰ লগত কি আছে টু ইয়াত কি পাইছিলোঁ যদি সে টু থাকে তেতিয়া টেল হয় সে টু কিহত আছে প্ৰেজেন্টত যদি প্ৰেজেন্টত থাকে টেল হয় এতিয়া আমাৰ এইটো কি পালো পাষ্টত আছে সেটো পাষ্টত আছে সেই তো টেলৰ পাষ্ট কি হৈ যাব হি তাৰ পিছত সেইটোৰ জায়গাত কি হৈ যাব টেল নহয় টোল্ড হৈ যাব টোল্ড কি হ'ব পাষ্ট টেন্সত আছে হি টোল্ড মি তাৰ পিছত নেক্সট ৰুল ৰিপ্লেস কমা এন্ড ইউজ that as conjunction আমাক কি কৰিব দিছে that বহুৱাব দিছে আমাক কি কৰিব দিছে that to বহুৱাব দিছে conjunction হিচাপে তাৰ পিছত কি কৈছে চোৱা এইটোত এটা আন্ডাৰষ্টেণ্ডিং লাগিব যে তেওঁ মোক কৈছিল যে তেওঁ মোক যোৱা বছৰ শিৱসাগৰত লগ পাইছিল আই যি আছে আইটো কি হয় চোৱা এই ৰুল মতে কি হ'ব আইটো কি হয় হি বা সি ইয়াত যেহেতু হি বুজাইছে মানে পুৰুষ মানুহ বুজাইছে তেতিয়া হলে এতিয়া ইয়াত কি হৈ যাব হি told me that he তাৰ পিছত এবাৰ আমি চাম কি 4 নম্বৰ ৰুল প্ৰেজেন্ট ফিউচাৰ টেন্সত যদি থাকে ৰিপৰ্টেড ভাৰ্বটো কিহত আছে পাষ্টত এইটো ৰুল কেনসেল এতিয়া এই ৰুলটো ইয়াত প্ৰযোজ্য নহয় নেক্সট আমি চাও যদি পাষ্ট ইনডিফিনিটত আছে মিট মেট তো পাষ্ট ইনডিফিনিটত কি যাব পাষ্ট পারফেক্ট তো এই বাক্যটো আমি কিহত লিখিব লাগিব পাষ্ট পারফেক্টত লিখিব লাগিব তো পাষ্ট পারফেক্টত লিখিলে কি হয় হি তাৰ পিছত কি আহে had সিয়ানি কমা সে কি কৰে he had আহিল তাৰ পিছত কি আহিব ভাৰ্বৰ পাষ্ট পাৰ্টিসিপল ফ্ৰম ইম্পেয়াৰৰ পাষ্ট পাৰ্টিসিপল ফ্ৰম কি হয় এতে হয় তাৰ পিছত তেওঁ কি কৈছিল চোৱা তেওঁ মোক লগ পাইছিল মোক ইউটো কি বুজাইছে ইউটো বুজাইছে মোক ইউ থাকিলে আমি এনেকৈ বাক্যটো বুজিব লাগিব তেওঁ মোক কৈছিল যে তেওঁ কাক লগ পাইছিল মোক লাগাল পাইছিল তো কি হৈ যাব চোৱা বাই এনে ডাইৰেক্ট বাক্যটো কি কৈছে চোৱা আই মেট ইউ এট শিৱসাগৰ লাষ্ট ইয়াৰ মই তোমাক লগ পাইছিলোঁ যোৱা বছৰ শিৱসাগৰত এতিয়া আমি বলতে কি হ'ব তেওঁ কাক লগ পাইছিল তেওঁ মোক লগ পাইছিল তো কি হৈ যাব হি হ্যাড মেট me তো অলপ ৰব গাইজ মই এইখিনি ভৰাই লওঁ তাৰ পিছত এইখিনি আমি কমপ্লিট কৰি আছো 1 মিনিট তো গাইজ আহি গলো মিনিট তো ইয়াত আমাক কি কৈছে হি হ্যাড থাকিল ভাৰ্বৰ পাষ্ট পাৰ্টিসিপল ফ্ৰম কি আহিব হি হ্যাড মেড তাৰ পিছত ইউটো কাক বুজাইছিল মোক বুজাইছিল তো কি হৈ যাব হি হ্যাড মেড মি এট তো এতে থাকিব তাৰ পিছত শিৱসাগৰে থাকিব তাৰ পিছত চোৱা লাষ্ট ইয়াৰ আছে আমাক কি কৈছে টাইম এক্সপ্ৰেছন আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিলে চেঞ্জ কৰিব লাগিব যদি লাষ্ট নাইট থাকিলে দা নাইট বিফৰ বা দা প্ৰিভিয়াছ নাইট হয় লাষ্ট ইয়াৰ থাকিলে কি হ'ব দা লাষ্ট ইয়াৰ থাকিলে কি হ'ব দা ইয়াৰ বিফৰ বা দা প্ৰিভিয়াছ ইয়াৰ তো আমি ইয়াত লিখিম দা previous একদম সহজ এনেকৈ আমি কি কৰিব পাৰো সলভ কৰিব পাৰো তাৰ পিছত আছে হি সেইডৰ লগত টু আছে জানো টু নাই তো ইয়াত কি হৈ যাব আমাৰ সেইডে থাকি যাব যদি সেই টু থাকিলে হয় তেতিয়া টোল হল হয় কিন্তু ইয়াত সেই টু আছে নেকি নাই তো ইয়াত সেইডে হ'ব
কমাৰ ঠাইত কি বহাম আমি that তাৰপিছত ইয়াতো চোৱা আই আছে ইয়াত আমাক কি বুজাইছে পুংলিংগ বা পুৰুষ বুজাইছে তো ইয়াত কি যাব আই ঠাইত কি আহিব হি তাৰপিছত এই যে আমাৰ ৰিপৰ্টেড ক্লজ আছে ৰিপৰ্টেড ক্লজৰ এই ভাৰ্বটো কি হ'ল আছে ৰিপৰ্টেড ক্লজৰ ৰিপৰ্টিং ভাৰ্ব এইটো ৰিপৰ্টেড ভাৰ্ব ৰিপৰ্টেড ক্লজৰ ৰিপৰ্টেড ভাৰ্বটো আছে আমাৰ পাষ্ট টেন্সত তো পাষ্ট টেন্সত থাকিলে আই হ্যাভ কমপ্লিটেড মানে এনে ক্লজটো আছে তোমাৰ প্ৰেজেন্ট পাৰফেক্টত কিন্তু যেটো ভাৰ্ব আছে সেইটোতো পাষ্ট টেন্সত আছে তো আমাৰ প্ৰেজেন্ট পাৰফেক্ট বিকাম কি হৈ যায় past perfect present perfect become past perfect he past perfect হলে কি হৈ যাব had তাৰ পিছত ভাৰ্বৰ past participle from কি হৈ যাব complete ভাৰ্বৰ past participle from কি হয় completed তাৰ পিছত চোৱা my আছে my মানে my থাকিলে কি হয় his বা her my থাকিলে কি হয় his বা her যেটো লৰা মানুহ বুজাইছে তেতিয়াহলে his হৈ যাব তাৰপিছত হোমৱৰ্কে থাকিব homework he said that he had completed his homework তেওঁ কৈছিল যে তেওঁ হোমৱৰ্ক খিনি কমপ্লিট কৰিছিল তো এইখিনি আছিল আজিৰ বেসিক ৰুল নিয়ম তো নেক্সট ভিডিঅ'ত আমি এনেকৈ আৰু কিছুমান কোৱেশ্চন সলভ কৰিম যাতে কোৱেশ্চন প্ৰেক্টিস কৰিম যাতে বস্তুবিলাক আৰু ষ্ট্ৰং হৈ থাকে কনসেপ্টটো ঠিক আছে লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই